গুড মৰ্ণিং, এই জিমলৈ বুলি ওলালোঁ। লগত আজি মোৰ লগত জিম কৰিবলৈ আহিছে চাওক মিকি। এই গাড়ীত জাপ মাৰি উঠিলে, দৰ্জা মাৰিলে মাৰিছোঁনে চালে, এই চাওক তাৰ বিচনাত সি উঠি লৈছে। ফেভাৰেট জেগা, মই আহি আছোঁ। মই এতিয়া নামিব ওলাইছোঁ, সি মোৰ লগত ওপৰলৈ নাযায়, ইয়াতে থাকিব। এনেকৈ পিছফালে মানুহ চাই থাকিব সি, হয় চাওক এতিয়া মানুহ চাই থাকিব। আৰম্ভ হৈ গ'ল মোৰ ৰাতিপুৱাৰ কাৰ্ডিঅ', আৰম্ভ কৰি দিলোঁ। নেক্সট এক্সাৰচাইজ শুরু, ফার্স্ট স্টেপ সোলজারর আরম্ভ করে দিল। ফিফটিনটা স্টেপ করি, সেকেন্ড রাউন্ড আরম্ভ হয়ে গেল। রাতেপা সকলে মারি আছো, জিম শেষ কৰি আহিলোঁ। চাওক সি মোৰ ওচৰলৈ আহিছে, এতিয়া আমি ঘৰলৈ বুলি যাম। এতিয়া এচি খাব আহিছে, আহি পালোঁ সি কিন্তু গাড়ীৰ পৰা নামিব ইচ্ছা কৰা নাই, এই দেখক গাড়ীতে ৰৈ আছে। ফাইনেলি গাড়ীৰ পৰা নামিলে, পেচাবো কৰিলে গাড়ীৰ টায়াৰত, বাইক এখন অহাৰ কাৰণে খুব জোৰত দৌৰি আহিলে ভয়তে। ঘৰ আহি পালোঁ, আমি এতিয়া ঘৰলৈ যাওঁ। আগে আগে গৈ আছে, ধন্যবাদ।